নমস্কাৰ, মই পৰশ বৰঠাকুৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ নিজৰ চেনেললৈ, যাৰ নাম নিশাৰ কথা কমল। আজি ৰাতিপুৱা শুই উঠিয়ে দুটা সংবাদ পালোঁ। এটা খবৰে যথেষ্ট মনটো জীপাল কৰি তুলিলে, আনটো খবৰে কিন্তু মনটো যথেষ্ট গধুৰ কৰি পেলালে। আজি প্ৰথমতে দুঃসংবাদটো আপোনালোকক জনাইছোঁ। আজি বলিউডৰ যশস্বী অভিনেতা তথা পৰিচালক সতীশ কৌশিকৰ হাৰ্ট এটেকত মৃত্যু হ'ল। তেখেতৰ আত্মাই যেন চিৰশান্তি পাওক। তেখেতে যথেষ্ট জনপ্ৰিয় বোলছবি আমাক দি থৈ গৈছে, তাৰে ভিতৰত উল্লেখযোগ্য হৈছে জানে ভি দৈ আৰু মিষ্টাৰ ইণ্ডিয়া, দিৱানা মস্তানা, উৰ্তা পাঞ্জাব আদিকে ধৰি আৰু বহুতো। আৰু ভাল খবৰটো যিটোৱে আমাক সকলো অসমবাসীকে গৌৰৱান্বিত কৰিলে, আচলতে দৰাচলতে যোৱা বছৰ নৱেম্বৰ মাহত অৰ্থাৎ 2022 বৰ্ষত অসম চৰকাৰে আহ্বান জনাইছিল লাচিত বৰফুকনৰ 400সংখ্যক জন্মবাৰ্ষিকীত তেখেতৰ বিষয়ে এখনি ৰচনা প্ৰতিযোগিতা আয়োজন কৰিছিল অসম চৰকাৰে, আৰু অভূতপূৰ্বভাৱে সঁহাৰি লাভ কৰিলে। আজি ৰাতিপুৱাৰ খবৰটো গম পালোঁ যে এই ৰচনা প্ৰতিযোগিতাত হাতেৰে লিখা সকলো ৰচনা গিনিজ বুকে স্বীকৃতি দিছে, আৰু প্ৰায় 57 লেখ এৰাউণ্ড 57 লেখ ৰচনা তেখেতসকলে লাভ কৰিছিল, মানে চৰকাৰে লাভ কৰিছিল। আৰু তাৰে ভিতৰত যিখিনি স্বীকৃতি হ'ল, যাৰ সংখ্যাটো হৈছে কি 42,94,350, ইমানখিনি ৰচনা স্বীকৃতি দিলে হাতেৰে লিখা। আৰু পৃথিৱীত আচলতে দৰাচলতে কোনোদিনে এজন ব্যক্তিৰ বিষয়ে ইমানখিনি ৰচনা কোনেও কেতিয়া লিখা নাছিল। গতিকে আজি গিনিজ বুকে অসম চৰকাৰক সন্মান কৰিলে, এই খবৰটো পাই আমি সঁচাকৈ গৌৰৱান্বিত। আৰু আশা কৰিছোঁ ভৱিষ্যতে অসমবাসীয়ে এনেকুৱা ধৰণৰ পদক্ষেপত এনেকুৱা ধৰণৰ সঁহাৰি আগবঢ়াই যাওক। গতিকে যিহেতু আপোনালোক অৱগত, এই চেনেলটোৰ প্ৰধান লক্ষ্যই হৈছে আপোনালোকৰ আগত পুৰণি বা নতুন কথা দাঙি ধৰাৰ। ক্ৰীড়া জগতত আপোনালোকে নিশ্চয় অৱগত যে যোৱা কিছু দশক ধৰি, যোৱা কিছু বছৰ ধৰি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা বহুখিনি খেলুৱৈয়ে অসম, উত্তৰ পূৰ্বাঞ্চল তথা সমগ্ৰ দেশক গৌৰৱান্বিত কৰিছে। গতিকে এই ক্ৰীড়াৰ জগতৰ পৰা আজি আমি কথা পাতিম। ক্ৰীড়াৰ জগতৰ পৰা এগৰাকী উদীয়মান খেলুৱৈৰ বিষয়ে আজি আমি জানিবলৈ চেষ্টা কৰিম। তেখেতৰ নাম অপূৰ্ণা নাৰ্জাৰী। বিশ্বজিৎ নাৰ্জাৰী আৰু সতীবালা নাৰ্জাৰীৰ সুদক্ষ সন্তান অপূৰ্ণা নাৰ্জাৰী। বৰ্তমান ভিয়েটনামত চলি আছে 20 বছৰ অনূৰ্ধ AFC কোৱালিফাইং ৰাউণ্ড। জানিবলৈ পাই ভাল পাব যে অপূৰ্ণা নাৰ্জাৰীয়ে এই কোকৰাঝাৰৰ জীয়ৰী, আমাৰ নিজৰ জীয়ৰী, অসমৰ জীয়ৰী, ভিয়েটনামত যি এই টুৰ্ণামেণ্ট অনুষ্ঠিত হৈ আছে তাত ভাৰতবৰ্ষক এই 20 বছৰ অনূৰ্ধ কোৱালিফাইং ৰাউণ্ডত নেতৃত্ব দি পৰহি অৰ্থাৎ 7 মাৰ্চৰ দিনা ছিংগাপুৰক 7-0 ব্যৱধানত পৰাস্ত কৰি আমাক সকলোকে গৌৰৱান্বিত কৰিছে। গতিকে মই ভাবোঁ তেখেতৰ বাবে এটা ডাঙৰ হাততালি আমি সকলোৱে বজাব লাগে। গতিকে চমুকৈ আমি অপূৰ্ণা নাৰ্জাৰীৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ। 2004 চনত জন্মগ্ৰহণ কৰা অপূৰ্ণাই ডোটমা খাগ্ৰাবাৰী 320 নং JB প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰিয়ে ফুটবলৰ প্ৰতি যথেষ্ট আকৃষ্ট হৈছিল। আচৰিত হ'বলগীয়া কথা, তেখেতৰ কোনো ছোৱালী সংগ নথকাত ল'ৰাৰ লগতে অনুশীলন কৰিছিল, আৰু যথাসময়ত প্ৰাথমিক বিদ্যালয়ৰ দেউনা পাৰ হৈ হাইস্কুলত নামভৰ্তি কৰিছিল, আৰু এই অনুশীলন ক্ৰমান্বয়ে আৰু বেছি কৰিবলৈ তেখেতে আৰম্ভ কৰিলে। 2016 চনৰ 20 জুনত তেখেতে ছাইত নিজৰ নাম অন্তৰ্ভুক্ত কৰালে, ছাই অৰ্থাৎ স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া। আৰু তাৰপিছত নিতৌ অনুশীলন আৰম্ভ কৰিলে। আচৰিত কথাটো হৈছে কি, যিহেতু তেখেতে ইতিমধ্যে স্কুলত শিক্ষা গ্ৰহণ লাভ কৰি আছিল, গতিকে ছাইৰ হোষ্টেলত তেখেত থকা নাছিল। ঘৰৰ পৰা প্ৰায় 14 কিলোমিটাৰ ডেইলি তেখেতে চাইকেল চলাই গৈছিল অনুশীলন কৰিবৰ বাবে, আৰু দিনটোত প্ৰায় 4-5 বাৰ তেখেতে চাইকেল চলাই পেলাই গৈছিল, অৰ্থাৎ সমগ্ৰ দিনটোত 50-60 কিলোমিটাৰ একমাত্ৰ অনুশীলন কৰিবৰ বাবে তেখেতে নিজৰ ঘৰৰ পৰা ছাই কেন্দ্ৰলৈ যাবলগীয়া হৈছিল। যি কি নহওক, খেলৰ ক্ষেত্ৰত ক'ব লাগিব যে তেখেত যথেষ্ট সফল হ'ল। তাৰপিছত জিলা আৰু ৰাজ্যিক ভিত্তিত অসমক প্ৰতিনিধিত্ব কৰিলে, আৰু 2016ৰ পৰা 2018 চনলৈ অপূৰ্ণাই ছাইতে প্ৰশিক্ষণ গ্ৰহণ কৰিলে আৰু সুব্ৰত কাপ খেলিলে। আৰু ইয়াৰ পিছত পৰৱৰ্তী পৰ্যায়ত তেখেতে ঝাৰখণ্ড জামছেদপুৰত হোৱা বিভিন্ন প্ৰতিযোগিতাত অংশ ল'লে, আৰু 2021 চনত ভাৰতীয় দলৰ হৈ বাংলাদেশ, 2022 চনত নেপাল
আৰু সুইডেনত খেলাৰ সুযোগ পালে আৰু বৰ্তমান তেখেত ভিয়েটনামত অসমৰ ভিয়েটনামত ভাৰতক নেতৃত্ব দি আছে বিশ বছৰ অনূৰ্ধ AFC কোৱালিফাইং টুৰ্ণামেণ্টত। গতিকে আমি অপূৰ্ণাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আমি আশা কৰোঁ নৈপুণ্যৰ চানাকি যেন তেখেতে সদায় দেখুৱাই যাওক আৰু ইয়াৰ লগতে সমগ্ৰ অসমবাসীক অনুৰোধ কৰিছোঁ তেখেতৰ এই বৰ্ণিল যাত্ৰাত তেখেতৰ এই উজ্জ্বল যাত্ৰাত আমি যেন তেখেতক সহায় কৰোঁ, সহযোগ কৰোঁ, উৎফুল্লিত কৰোঁ যাতে তেখেতৰ পাৰফৰ্মেঞ্চে আমাক সকলোকে গৌৰৱান্বিত কৰে ভৱিষ্যতে আৰু অসম তথা উত্তৰ পূৰ্বাঞ্চল তথা দেশলৈ বহুতো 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 অভিলেখ কঢ়িয়াই আনিবলৈ সক্ষম হয় তাৰে আমি কামনা কৰিলোঁ। আজি বিশেষ নকওঁ, কাইলৈ পুনৰ লগ পাম নতুন এক বাৰ্তালৈ। গতিকে বিদায় মাগিছোঁ এই মুহূৰ্তত।